কোনো সংখ্যাৰ মৌলিক যৌগিক প্ৰকৃত অপ্ৰকৃত উৎপাদক নিৰ্ণয়। প্ৰথমে আমি এটা উদাহৰণ লৈলোঁ। প্ৰথমে আমি ষাঠিৰ উৎপাদকবোৰ উলিয়াম। তো ষাঠিৰ উৎপাদকবোৰ উলিয়াবলৈ গ'লে আমি পাম এক পূৰণ ষাঠি, দুই পূৰণ ত্ৰিছ, তিনি বিছ গুণ ষাঠি, চাৰি পোন্ধৰ গুণ ষাঠি, পাঁচ বাৰ গুণ ষাঠি, ছয় দহ গুণ ষাঠি। এতিয়া আমি ষাঠিৰ আটাইবোৰ উৎপাদক যদি লিখিবলৈ যাওঁ তেতিয়া আমি পাম ষাঠিৰ উৎপাদকবোৰ হ'ল এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, দহ, বাৰ, পোন্ধৰ, বিছ, ত্ৰিছ আৰু ষাঠি। এতিয়া আমি যদি ষাঠিৰ মৌলিক উৎপাদকবোৰ লিখিবলৈ যাম তেতিয়া পাম যে ষাঠিৰ মৌলিক উৎপাদকবোৰ হ'ল দুই, তিনি আৰু পাঁচ, এইকেইটা মৌলিক সংখ্যা। তাৰপিছত যৌগিক উৎপাদকবোৰ পাম আমি মৌলিককেইটা বাদ দি বাকীকেইটা যৌগিক, চাৰি, ছয়, দহ, বাৰ, পোন্ধৰ, বিছ, ত্ৰিছ, ষাঠি। তাৰপিছত আমি লিখিব লাগিব প্ৰকৃত উৎপাদকবোৰ। প্ৰকৃত উৎপাদক হৈছে এক আৰু ষাঠি, সেই সংখ্যা দুটা বাদ দি বাকীবোৰ হৈছে প্ৰকৃত উৎপাদক। প্ৰকৃত উৎপাদককেইটা হৈছে দুই, তিনি, চাৰি, পাঁচ, ছয়, দহ, বাৰ, পোন্ধৰ, বিছ, ত্ৰিছ। তাৰপিছত শেষত ষাঠিৰ অপ্ৰকৃত উৎপাদকবোৰ। ষাঠিৰ অপ্ৰকৃত উৎপাদক দুটা, এক আৰু ষাঠি, মানে অপ্ৰকৃত উৎপাদক সেই সংখ্যাটো আৰু এক, সেইকেইটাই অপ্ৰকৃত উৎপাদক।